বন্ধুসকল স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল ষ্টাডি ফৰ জবলৈ। আহক আমি আজিৰ ভিডিঅ'টোলৈ আগবাঢ়ি যাওঁ। আজিৰ ভিডিঅ'ত আমি আলোচনা কৰিম কি নাও আৰু হট। আমি সকলোৱে জানো নাও আৰু হটৰ অংক পৰীক্ষাত আহে। যোৱাবাৰ আসাম পুলিচ ABUBত এই পৰীক্ষাটো অসম পুলিচৰ পৰীক্ষাত এই প্ৰশ্নটো অহা নাই, নাও আৰু হটৰ অংক অহা নাই। এইবাৰ কিন্তু 100% আহিবই। হা, চ' আহক আমি আজিৰ ভিডিঅ'টোত নাও আৰু হটৰ অংকটো একেবাৰে ক্লিয়াৰকৈ শিকি লওঁ, যাতে আমাৰ আৰু আজিৰ পৰা কোনো দিন নাও আৰু হটৰ অংক ভুল নহয়। প্ৰথম কথা আমি শিকিম উইথ দ্য ভিউ অফ এক্সাম, পৰীক্ষাৰ প্ৰতি দৃষ্টি ৰাখি আমি শিকিম। চ' আমি এতিয়া চিন্তা কৰোঁ পৰীক্ষাত আমাক কি উলিয়াব দিয়ে, নাও আৰু হটৰ অংকত পৰীক্ষাত আমাক কি উলিয়াব দিয়ে। প্ৰথম কথা আমাক উলিয়াব দিব পাৰে নাওৰ বেগ, হট স্থিৰ পানী। আমাক স্থিৰ পানীত নাওৰ বেগ উলিয়াব দিব পাৰে প্ৰথম কথা। 2 নম্বৰ কথা আমাক উলিয়াব দিব পানীৰ হটৰ বেগ। পানীৰ হটৰ বেগ আমাক উলিয়াব দিব পাৰে, হয়নে? এই দুটা বস্তু আমাক উলিয়াব দিব পাৰে। ঠিক আছে, তেতিয়াহ'লে আমি এই দুটা বস্তু কি কৰোঁ, প্ৰথমতে ধৰি লওঁ, আমাৰ সুবিধাৰ প্ৰতি লক্ষ্য ৰাখি আমি এই দুটা বস্তু ধৰি লওঁ। ধৰা হ'ল স্থিৰ পানীত নাওৰ বেগ আমি কি ধৰিলোঁ x, আৰু পানীত হটৰ বেগ আমি কি ধৰিলোঁ y। এই দুটা বস্তু আমি ধৰি লৈছোঁ জাষ্ট আমাৰ আলোচনাৰ সুবিধাৰ কাৰণে, মন কৰিব এইখিনি কথা। এতিয়া আমি পৰৱৰ্তী পৰ্যায়লৈ আগবাঢ়ি যাওঁ। ইয়াত দুটা বস্তু কি বেগ, বেগ মানে স্পীড। দুটা বস্তু কি আমাক স্পীডে উলিয়াব লাগে, হয়নে? স্পীড উলিয়াব লাগে। আমিতো স্পীডৰ ফৰ্মুলা জানো। আমি ইতিমধ্যে টাইম, স্পীড এণ্ড ডিষ্টেন্সৰ অংক কৰাতে এই ফৰ্মুলাটো আমি শিকিছোঁ। এইটো বেলেগ একো নহয়, মাত্ৰ টাইম, স্পীড আৰু ডিষ্টেন্সৰে অংক। কি আছিল আমাৰ ফৰ্মুলাটো, যে ডিষ্টেন্স ইকুৱেল টু টাইম ইনটু স্পীড। এইটো ফৰ্মুলাৰ পৰা আমি সকলোবোৰ কৰিম। তেতিয়াহ'লে স্পীড কিমান হ'ব, ডিষ্টেন্স ডিভাইডেড বাই টাইম, হয়নে? কিন্তু এই ক্ষেত্ৰত আমাক নাওৰ আৰু হটৰ অংকটো অলপ বেলেগ কিহৰ কাৰণে, কাৰণ ইয়াত স্পীডৰ যিটো প্ৰকাশ, সেই প্ৰকাশটো আমি অলপ বেলেগ ধৰণে কৰোঁ। আহক আমি কেনেধৰণে কৰোঁ চিন্তা কৰিলোঁ সেইখিনি, হয়নে? তাৰমানে এতিয়া আমাক কি লাগিব, স্পীড ওলাব লাগিলে আমাক ডিষ্টেন্স লাগিব আৰু টাইম লাগিব। নিশ্চয় আমাক এক্সামত দিয়াই থাকিব ডিষ্টেন্স আৰু টাইম। যদি দিয়া নাথাকে আমি কৰবাৰ পৰা কিবা কৰি উলিয়াব লাগিব, হয়নে? আহক আমি সেইখিনি বস্তু ভালদৰে বুজি লওঁ, কেনেকৈ আমি উলিয়াম, হয়নে? তেনেহ'লে আমি প্ৰথমতে নাওৰ বেগ x আৰু পানীৰ বেগ y, এই দুটা কি বস্তু আমি প্ৰথমতে জানি লওঁ। ধৰা হ'ল আমাৰ এখন কি আছে, নদী এখন আছে। ধৰা হ'ল এইখন আমাৰ নদী, হয় না? আৰু এই নদীখনত কি আছে, এখন নাও চলি আছে। আমি ধৰি লৈছোঁ এই নাওখন নদীখনত চলি আছে। এই নাওখন আমাৰ নদীত চলি আছে। এতিয়া মোৰ প্ৰশ্নটো হ'ল এই নাওখন কোন দিশত চলি আছে। চাবা, নদীৰ পানী এই দিশত এনেকে বৈ আছে, এই দিশত বৈ আছে, নদীৰ পানী এই দিশত বৈ আছে। এইটো আমাৰ কি নামনি দিশ, এই দিশত নদীৰ পানী বৈ আছে, আৰু নাওখনো আমাৰ এই দিশতে বৈ আছে। এতিয়া কথাটো হ'ল অকল নদীখন পানীখিনি যি দিশত বৈ আছে সেই দিশৰ কাৰণেহে নাওখন বৈ আছে নেকি? যদি পানীখিনি স্থিৰ থাকিলে হয়, ক'তো নবলে হয়, পুখুৰীৰ পানী হ'লহেঁতেন, নদীৰ পানী নহয় যদি পুখুৰীৰ পানী হ'লহেঁতেন, য'ত নাওখন কোনো দিশে বৈ নাথাকে, তেতিয়া নাও চলিব নে নচলিব? নিশ্চয় চলিব, কাৰণ নাও পানীৰ ওপৰত নিৰ্ভৰ নকৰে। নাওৰ যিখন বৈঠা মাৰিব, নাওৰ যিটো ইঞ্জিন, সেই ইঞ্জিনৰ স্পীডৰ ওপৰত নিৰ্ভৰ কৰে, হয়নে কথাটো? তেতিয়াহ'লে ধৰি লৈছোঁ আমি ধৰি লৈছোঁ কি নাওখনৰ যিটো স্থিৰ পানীত বেগ আছিল, বেগটো আমি কিমান ধৰি লৈছিলোঁ, নাওৰ বেগটো আমি ধৰি লৈছিলোঁ x, হয়নে? আৰু পানীৰ যিটো বেগ আছিল সেইটো আমি ধৰি লৈছিলোঁ কি, এই পানীৰ বেগটো আমি ধৰি লৈছিলোঁ y, নাওৰ বেগটো আমি ধৰি লৈছিলোঁ x। এতিয়া যদি মন কৰক, জাষ্ট এইখিনি কথাই, আচল কনচেপ্ট এইখিনিয়ে। যদি নাওখন পানীৰ হটৰ দিশত, হট যিফালে গৈ আছে, নাও যদি সেইফালে গৈ থাকে, তেতিয়াহ'লে নাওৰ স্পীডটো, নাওখনৰ অৰিজিনেল যিটো স্পীড x আছিল, সেই xতকৈ কম হ'ব নে বেছি হ'ব নে কেনেকুৱা হ'ব ৰিলেশ্যনটো, ভাবি চোৱাচোন এবাৰ।
আমি গম পাওঁ যে নাওৰ অৰিজিনেল বেগটো আৰু পানীৰ যিটো বেগ সেই দুয়োটা বেগ যোগ হ'ব কেতিয়া যেতিয়া কি হ'ব নাওৰ পানীৰ সতৰ দিশত নাওখন গতি কৰিব এইটো কি হ'ব x + y টো সতৰ দিশত নাওৰ বেগ সতৰ দিশত নাওৰ বেগ কিমান হ'ল x + y এইটো হ'ল আমাৰ কি বেগ সতৰ দিশত নাওৰ বেগ কেনেকৈ হ'ল বুজি পাইছো নে আমি কথাটো যে যদি কি হয় নাওখন সতৰ দিশত গতি কৰে নাওৰ গতি বেগ আৰু পানীৰ গতি বেগটো একে লগ হৈ সিমান বেছি স্পীডত নাওখন গুচি যাব আমি বুজি পাইছো এইখিনি পৰৱৰ্তী পৰ্যায়ত আৰু এটা বস্তু আহিব পাৰে যে এইটোতো জৰুৰী নহয় যে সদায় নাওখন পানীৰ সতৰ দিশতে গতি কৰিব কেতিয়াবা নাৱে সতৰ বিপৰীত দিশতো আহিব আহে না নাই আহিব যদি আমি গম পালো সতৰ দিশত গতি কৰোতে নাওৰ গতিবেগ আৰু পানীৰ গতিবেগ যোগ হয় তেতিয়াহ'লে সতৰ বিপৰীত দিশত গতি কৰিলে কি হ'ব চাবা এতিয়া নাওখনৰ অৰিজিন বেগ হ'ল x বেগেৰে নাওখন সতৰ বিপৰীত দিশত উঠি আহিব আৰু পানীটো এইফালে গতি কৰি থাকিব পানীৰটো গতিবেগ সলনি নহয় পানীৰ দিশটো সলনি নহয় তেতিয়াহ'লে কি হ'ব পানীখিনি আৰু নাওখনৰ বেগৰ মাজত এটা কনফ্লিক্ট সৃষ্টি হ'ব এটা সংঘৰ্ষৰ সৃষ্টি হ'ব আৰু পানীৰ বেগে নাওৰ বেগক কি কৰিব আমাক বাধা দিবলৈ যত্ন কৰিব নাওৰ বেগখন কমাই দিব নাওখনৰ বেগটো কমাই দিব কিহে কমাই দিব পানীয়ে কমাই দিব কিমান পৰিমাণৰ কমাব যিটো পানীৰ বেগ কিমান পৰিমাণৰ কমাব গতিকে নাওখনৰ অৰিজিনেল বেগ যদি আছিল x তাৰ পৰা আমি কি কৰিম এই y টো বিয়োগ কৰিম এইখিনি কি সতৰ বিপৰীত দিশত সতৰ বিপৰীত দিশত নাওৰ বেগ কিমান x - y এইখিনি হ'ল আমাৰ সতৰ বিপৰীত দিশত নাওৰ বেগ গতিকে আমাৰ নাও আৰু সতৰ অংক কৰোঁতে এই দুটা বস্তু আমাৰ খুবেই ইম্পৰ্টেণ্ট এটা হ'ল সতৰ দিশত নাওৰ বেগ x + y আৰু সতৰ বিপৰীত দিশত নাওৰ বেগ x - y ইয়াত x আৰু y কি বস্তু x হ'ল নাওখনৰ স্থিৰ পানীত বেগ আৰু y হ'ল সতৰ বেগ এতিয়া আমাক যদি পৰীক্ষাত প্ৰশ্ন দিয়ে যে নাওখনৰ বেগ উলিয়াব লাগে নাইবা সতৰ বেগ উলিয়াব লাগে আৰু আমাক দিয়া আছে কি নাওখনৰ সতৰ বিপৰীত দিশত নাওৰ বেগ দিয়া আছে আৰু সতৰ দিশত নাওৰ বেগ দিয়া আছে জেনেৰেলি এইখিনি বস্তুৱে আমাক এক্সামত কুৱেশ্যনত দিয়া থাকে আমি কেনেদৰে উলিয়াম আচলতে এই দুটা বস্তু নাওৰ বেগ আৰু সতৰ বেগ উলিয়াবলৈ আমাক ঠিক সতৰ বিপৰীত দিশত নাওৰ বেগ আৰু সতৰ দিশত নাওৰ বেগ এই দুটা বস্তুৱে আমাক লগা হ'ব এই দুটা এলিমেণ্টে আমাক আটাইতকৈ বেছি দৰকাৰ হ'ব তেতিয়াহ'লে আমি যদি এই দুটা বস্তু গম পাওঁ সতৰ বিপৰীত দিশত নাওৰ বেগ আৰু সতৰ দিশত নাওৰ বেগ যদি আমি গম পাওঁ তেতিয়াহ'লে আমি নাওৰ বেগ আৰু পানীৰ বেগ কেনেকৈ উলিয়াম হয়নে খুব সুন্দৰ কথা একেবাৰে সহজ প্ৰথমতে আমি কৰিম কি সতৰ দিশত যিটো নাওৰ বেগ আছিল x + y তাক আমি যোগ কৰিম তাৰ লগত কি যোগ কৰিম সতৰ বিপৰীত দিশত যিটো নাওৰ বেগ আছিল সেইটো আমি যোগ কৰিম x - y আমি যোগ কৰিছো নে x + y যোগ x - y ঠিক আছে কিমান হ'ব চাই লওঁ আমি x + y + x - y এইখিনিয়ে হ'ব হয় না ইয়াত আমি কি গম পাম এতিয়া এই +y আৰু এই -y কাটা গ'ল হলে কিমান হ'ল x + x twice x হ'ল x + y সতৰ দিশত নাওৰ বেগ প্লাস সতৰ বিপৰীত দিশত নাওৰ বেগ সমান কিমান হৈছে twice x আমাক লাগে কাৰ মান ইয়াক যদি আমি 2 ৰে যদি হৰণ কৰি দিও এই twice x যদি আমি 2 ৰে হৰণ কৰি দিও কি পাম আমি 2 2 কাটা গেলে x পাম হয় না x মানে কি আছিল আমাৰ সতৰ স্থিৰ পানীত নাওৰ বেগ আছে স্থিৰ পানীত নাওৰ বেগ অৰ্থাৎ আমি যদি সতৰ দিশত নাওৰ বেগ ইয়াক আমি ইংৰাজীত কি বুলি কম সতৰ দিশত ডাউনস্ট্ৰীম স্পীড
ডাউনষ্ট্ৰীম স্পীড আমি এটা শব্দ ডাইৰেক্ট কম ডাউনষ্ট্ৰীম স্পীড DS এই বুলি কম এই DS আৰু আমি কি কৰিছো DS ৰ লগত আমি কি যোগ কৰিছো হতৰ বিপৰীত দিশত নাওৰ বেগ আপষ্ট্ৰীম হতৰ বিপৰীত দিশত কি হলি কি হ'ব আপষ্ট্ৰীম আপষ্ট্ৰীম স্পীড অৰ্থাৎ US ডাউনষ্ট্ৰীম স্পীড প্লাস আপষ্ট্ৰীম স্পীড এই দুটা আমি যোগ কৰিছো শেষত কিমান পাইছো ইমান তাক আমি কি 2 ৰে হৰণ কৰিছো মানে এই দুটা যোগ কৰি তাক 2 ৰে হৰণ কৰিছো হৰণ কৰিলে আমি কি পাম এইখিনি আমি কি পাম এইখিনি কি স্থিৰ পানীত নাওৰ বেগ এইখিনি হল স্থিৰ পানীত নাওৰ বেগ আমি গম পাইছো নে স্থিৰ পানীত নাওৰ বেগটো আমি কেনে কৰি লিয়াইছো স্থিৰ পানীত নাওৰ বেগটো লিয়াইছো আমি হতৰ দিশত যিখিনি নাওৰ বেগ আছিল ডাউনষ্ট্ৰীম স্পীড আৰু হতৰ বিপৰীত দিশত যিখিনি নাওৰ বেগ আছিল আপষ্ট্ৰীম স্পীড সেই দুয়োখিনি আমি যোগ কৰিছো যোগ কৰি তাক 2 ৰে হৰণ কৰিছো কৰি আমি স্থিৰ পানীত নাওখনৰ বেগটো উলিয়াব পাৰিছো ঠিক আছে আকৌ যদি আমাক হতৰ বেগ উলিয়াব লগা হয় পানীৰ হতৰ বেগ কিমান হ'ব আমি কেনেদৰে উলিয়াম আমি লক্ষ্য কৰো তেতিয়াহ'লে এইখিনি কেনেদৰে উলিয়াব লাগে এইবাৰ আমি কি কৰিম এই যি দুটা বস্তু আছিল হতৰ দিশত নাওৰ বেগ ডাউনষ্ট্ৰীম স্পীড কিমান আছিল x + y লিখি দিলো x + y এইবাৰ আমি প্ৰথমবাৰ আমি কি কৰিছিলো যোগ কৰিছিলো দুটা এইবাৰ আমি বিয়োগ কৰিম বিয়োগ আপষ্ট্ৰীম স্পীড কিমান আছিল আপষ্ট্ৰীম স্পীড x - y কৰি কিনে আমি এই দুটাকে 2 ৰে হৰণ দিম কিমান হয় আমি চাই লও এতিয়া হয় না x + y minus a plus a minus x minus a minus a plus y divided by 2 কিমান হল এই plus x minus x কাটা গল হলি twice y by 2 সমান y ঠিক আছে এইখিনি বুজি পাইছো আমি মানে স্যার আমি ডাউনষ্ট্ৰীম স্পীড আৰু আপষ্ট্ৰীম স্পীড এটাৰ পৰা আনটো মাইনাস কৰি 2 ৰে হৰণ কৰোতে আমি কি পালো y পালো y টো কি আছিল আমাৰ এই পানীৰ বেগ পানীৰ হতৰ বেগ কিমান হ'ব আমাৰ এই ডাউনষ্ট্ৰীম স্পীড মাইনাস আপষ্ট্ৰীম স্পীড ডিভাইডেড বাই 2 হৈছে না এতিয়া কথাটো হল আমি যদি পৰীক্ষাত আমাৰ অংকটোত যিকোনো প্ৰকাৰে ডাউনষ্ট্ৰীম স্পীড আৰু আপষ্ট্ৰীম স্পীড এই দুটা বস্তু যদি আমি বিচাৰি উলিয়াব পাৰো তেতিয়াহলে আমাৰ গণিতটো হৈ যাব কিমান সোনকালে হ'ব হয় না মাত্ৰ এইটো ফৰ্মুলা হ'ব সো এতিয়া আসল প্ৰশ্নটো হল যে আমি ডাউনষ্ট্ৰীম স্পীড আৰু আপষ্ট্ৰীম স্পীড আমি কেনেকৈ বিচাৰিম মন কৰিব এই দুটা বস্তু কি স্পীড হয় নে আৰু স্পীডৰ ফৰ্মুলা আমি জানো কি আছে স্পীডৰ ফৰ্মুলাটো ডিসটেন্স ডিভাইডেড বাই টাইম এটো হল আমাৰ স্পীডৰ ফৰ্মুলা নিশ্চয় কি আমাক কোৱেশ্চনটো এই ডিসটেন্স আৰু টাইম দিয়াই থাকিব ডিসটেন্স আৰু টাইম আমাক দিয়াই থাকিব তাৰ পৰা আমি ডাউনষ্ট্ৰীম স্পীড আৰু আপষ্ট্ৰীম স্পীড উলিয়াই লম আৰু তাৰ পৰা আমি হতৰ বেগ আৰু নাওৰ বেগ উলিয়াম ঠিক আছে এইখিনি হল আমাৰ থিওৰি মাত্ৰ থিওৰি এইখিনি তেতিয়াহলে আমি কেইটামান অংক কৰিম এতিয়া আৰু অংক কৰিলে এই কনসেপ্টটো সম্পূৰ্ণ ক্লিয়াৰ হৈ যাব ওয়েট কৰক অংক কেইটা কৰিলো আহক আমি অংকটো লৈছো কি কৈছে যে এখন নাৱে হতৰ বিপৰীত দিশত 8 ঘণ্টাত 40 কিলোমিটাৰ যায় আমাক কি দিয়া আছে এটো কি টাইম এটো কি ডিসটেন্স কি হল হতৰ বিপৰীত দিশত টাইম আৰু ডিসটেন্স আমাক দিয়া আছে আমি তাৰ পৰা কি উলিয়াব পাৰিম স্পীড উলিয়াব পাৰিম আৰু কি দিয়া আছে হতৰ দিশত 6 ঘণ্টাত 36 কিলোমিটাৰ টাইম আৰু ডিসটেন্স দিয়া আছে আমি ইয়াৰ পৰা স্পীড উলিয়াব পাৰিম আমাক কি উলিয়াব পাৰিছে স্থিৰ পানীত নাওখনৰ বেগ কিমান উলিয়াব পাৰিছে আমি স্থিৰ পানীত নাওৰ বেগ কিমান ধৰিছিলো x ধৰিছিলো মনত কৰিব হয় না আহক আমি প্ৰথমতে স্পীড খিনি উলিয়াই লওঁ কি স্পীড হতৰ বিপৰীত দিশত হলে আপষ্ট্ৰীম হ'ব আৰু হতৰ দিশত হলে ডাউনষ্ট্ৰীম হ'ব হয় না ঠিক আছে আমি চাই লওঁ প্ৰথমতে আমি আপষ্ট্ৰীম স্পীড এইখিনি মই ইংৰাজীত শৰ্টকৈ লিখিছো আৰু দীঘলকৈ লেখা নাই মনত ৰাখিব আপষ্ট্ৰীম স্পীড মানে হল হতৰ বিপৰীত দিশত গতি
হয় না কিমান হ'ব আপস্ট্ৰিম স্পীড মান কিমান হ'ব স্পীড মানে কি আছিল আমাৰ ডিসটেন্স ডিভাইডেড বাই টাইম ডিসটেন্স কিমান আছে বিপৰীত দিশত কিমান কিলোমিটাৰ অতিক্ৰম কৰে 40 ডিভাইডেড বাই টাইম কিমান 8 ঘণ্টা 40 কিলোমিটাৰ আৰু 8 আৱাৰ কিমান হ'ল 40 ৰে 8 ৰে 40 5 কিলোমিটাৰ পাৰ আৱাৰ এটো হ'ল আপস্ট্ৰিম স্পীড ঠিক আছে বন্ধুসকল মাত্ৰ কোনটো ফৰ্মুলা লৈছো আমি এইটো ফৰ্মুলা স্পীড ইকুৱেল টু ডিসটেন্স বাই টাইম এইটো ফৰ্মুলাৰে আমি এইখিনি কৰিছো হয় না স্পীড ইকুৱেল টু ডিসটেন্স বাই টাইম এইটো ফৰ্মুলাৰে আমি এইখিনি কৰিছো নেক্সট ডাউনস্ট্ৰীম স্পীড কি হ'ব ডাউনস্ট্ৰীমত কিমান যায় ডিসটেন্স 36 কিলোমিটাৰ আৰু স্পীড কিমান 6 টাইম হ'ল 6 ঘণ্টা কিমান হ'ল 6 ৰে 36 6 কিলোমিটাৰ পাৰ আৱাৰ এইখিনি আমাৰ কি ডাউনস্ট্ৰীম স্পীড আমাক লাগে কি এতিয়া স্থিৰ পানীত নাওৰ বেগ কি আছিল আমি x বুলি লিখিলো সৰুকৈ লিখিলো যাতে দীঘল নকৰো আমিতো বুজি পাম x বুলি ক'লে হয় না স্থিৰ পানীত নাওৰ বেগ কিমান আছিল x আছিল আমাৰ x কিমান হয় ফৰ্মুলাটো কি আছিল স্থিৰ পানীত নাওৰ বেগ আপস্ট্ৰীম স্পীড যোগ ডাউনস্ট্ৰীম স্পীড ডিভাইডেড বাই 2 হয় না আপস্ট্ৰীম স্পীড কিমান আছে আমাৰ আপস্ট্ৰীম স্পীড প্লাস ডাউনস্ট্ৰীম স্পীড ডিভাইডেড বাই 2 কিমান হ'ল 5 আৰু 6 5 6 11 বাই 2 11 কিলোমিটাৰ এইটো হ'ল এই দুটা কিলোমিটাৰ পাৰ আৱাৰ আমাৰ কিমান হ'ব 5.5 কিলোমিটাৰ পাৰ আৱাৰ এইখিনি হ'ল আমাৰ কিহৰ বেগ x মানে স্থিৰ পানীত নাওখনৰ বেগ 5 কিলোমিটাৰ পাৰ আৱাৰ যদি আমাক উলিয়াব দিয়ে হটৰ বেগ ইয়াত উলিয়াব দিয়া নাই অংকটোত আমি জাস্ট আলোচনা কৰিছো হটৰ বেগ যদি উলিয়াব দিয়ে হট কি আছিল y মানে কি আছিল আপ ডাউনস্ট্ৰীম স্পীড মাইনাস আপস্ট্ৰীম স্পীড ডিভাইডেড বাই 2 মাইনাস হ'ব ইয়াতে ডাউনস্ট্ৰীম কিমান আছে 6 আপস্ট্ৰীম কিমান আছে 5 6 পৰা 1 গেলে 6 পৰা 5 গলে 1 কিলোমিটাৰ 1 ডিভাইডেড বাই 2 মানে আধা ইকুয়াল টু 0.5 কিলোমিটাৰ পাৰ আৱাৰ এইখিনি হল আমাৰ কি হটৰ বেগ মুখে মুখে কৰিব পাৰি জাস্ট বুজি পোৱাৰ কাৰণে মই এইখিনি লিখি দিছো এইটো হৰণ আমি মুখে মুখে কৰিব নোৱাৰিম নে এইটো হৰণ আমি মুখে মুখে কৰিব নোৱাৰিম নে এই দুটা যোগ কৰি 2 ৰে হৰণ কৰিব মুখে মুখে কৰিব নোৱাৰিম নেকি আমি নিশ্চয় পাৰিম আৰু বিয়োগ কৰিও হৰণ কৰিব আমি মুখে মুখে নিশ্চয় পাৰিম মাত্ৰ এইখিনি বুজি পোৱাৰ কাৰণে মই কৰি দিছো আমি যদি এই সিস্টেমটো মনত ৰাখো আপস্ট্ৰীম স্পীড আমি কেনেকৈ উলিয়াইছো ডিসটেন্স ডিভাইডেড বাই টাইম ডাউনস্ট্ৰীম স্পীড আমি যে উলিয়াইছো ডিসটেন্স ডিভাইডেড বাই টাইম এইখিনি যদি আমি মনত ৰাখো আৰু x ৰ মান স্থিৰ পানীত নাওৰ বেগটো আমি কেনেকৈ উলিয়াইছো আপস্ট্ৰীম যোগ ডাউনস্ট্ৰীম ডিভাইডেড বাই 2 আৰু হটৰ বেগ আপস্ট্ৰীম মাইনাস ডাউনস্ট্ৰীম মাইনাস আপস্ট্ৰীম ডিভাইডেড বাই 2 যদি আমি মনত ৰাখিব পাৰো আমাৰ সকলোবোৰ অংক ইজি হৈ যাব আহক আমি নেক্সট অংক আকৌ এটা কৰো কৰি আমি ভালদৰে বুজি লব আকৌ বন্ধুসকল কোৱেশ্চনৰ যিটো কোৱেশ্চনৰ লেভেলটো আমি এই প্ৰশ্নটো অলপ বঢ়াইছো অলপ হাৰ্ড কৰিছো কি দিছে আমাক যে স্থিৰ পানীত নাও এখনৰ বেগ আমাক দিয়া আছে 45 কিলোমিটাৰ প্ৰতি ঘণ্টা স্থিৰ পানীত হটৰ দিশত 80 কিলোমিটাৰ যাবলৈ নাওখনক 1 ঘণ্টা 20 মিনিট সময় লাগে আমাক সুধিছে কি হটৰ বিপৰীত দিশত একে দূৰত্ব যাবলৈ কিমান সময় লাগিব আমাক সুধিছে কি সুধিছে আমাক প্ৰথম কথা চাবা দেই এইখিনি আমাৰ ৰাফ হ'ল জাস্ট বুজি পোৱাৰ কাৰণে আমাক সুধিছে টাইম ইকুৱেল কিমান হ'ব ডিসটেন্স বাই স্পীড আমাক সুধিছে টাইম সময় লাগিব টাইম ইকুৱেল ডিসটেন্স বাই স্পীড ডিসটেন্স আমাক কিমান দিয়া আছে একে দূৰত্ব মানে 80 কিলোমিটাৰ ডিসটেন্সটো আমাক দিয়া আছে এটা আমাক কি লাগে স্পীড লাগে কি স্পীড হটৰ বিপৰীত দিশত আমাক কি লাগে স্পীড লাগে হটৰ বিপৰীত দিশত যদি স্পীডটো আমি উলিয়াব পাৰো তেতিয়াহলে হৈ যাব আমাৰ অংকটো হৈ গ'ল হটৰ বিপৰীত দিশৰ স্পীডটো আমি কেনেকৈ উলিয়াম কি লাগে হটৰ বিপৰীত দিশৰ স্পীডটো কিমান লাগে x minus y divided by 2 এইটো হ'ল আমাৰ হটৰ বিপৰীত দিশত স্পীড x minus y not divided by 2 x
x মাইনাছ y টো হ'ল সতৰ বিপৰীত দিশত নাওখনৰ বেগ। ইয়াৰ কাৰণে আমাক কি লাগে? নাওৰ বেগ আৰু সতৰ বেগ লাগে। নাওৰ বেগটো আমাক দিয়াই আছে 45। এতিয়া আমাক লাগে সতৰ বেগটো লাগে। আহক আমি সতৰ বেগটো উলিয়াই লওঁ ক'ৰ পৰা? এইখিনিৰ পৰা। প্ৰথমতে কি দিছে আমাক? সতৰ দিশত 80 কিলোমিটাৰ যাবলৈ সময় লাগে 1 ঘণ্টা 20 মিনিট, হয়নে? তাৰমানে 1 ঘণ্টা 20 মিনিট অৰ্থাৎ কিমান? 60 মিনিট আৰু 20 মিনিট 80 মিনিট। এই 80 মিনিটত আমাক যায় কিমান? এই 80 মিনিটত যায় 80 কিলোমিটাৰ। 1 মিনিটত যায় কিমান? 1 কিলোমিটাৰ। আমাক কি লাগে? স্পীড। ইমানখিনি যাওঁতে কিমান স্পীডত গ'ল তেতিয়াহ'লে? মানে অৰ্থাৎ 60 মিনিটত। 60 মিনিটত 60 মিনিটত বা 1 ঘণ্টাত কিমান যায়? 60 কিলোমিটাৰ। গতিকে স্পীড কিমান হ'ল? স্পীড কিমান হ'ল? 60 কিলোমিটাৰ পাৰ আৱাৰ। ক'ত এই স্পীডটো ক'ত হ'ল? সতৰ দিশত। চোৱা, সতৰ দিশত এতিয়া নাওখনে কিমান স্পীডত গৈছে? 60 কিলোমিটাৰ পাৰ আৱাৰত গৈছে। সতৰ দিশত নাওখনৰ গতি কিমান? 60 কিলোমিটাৰ পাৰ। সতৰ দিশত হ'লে কিমান আছে? ইয়াতে x আছে প্লাছ y আছে সমান 60 কিলোমিটাৰ হৈছে। xৰ মান আমি জানোনে? 45 কিলোমিটাৰ প্ৰতি ঘণ্টা। নাওখনৰ বেগ 45 কিলোমিটাৰ প্ৰতি ঘণ্টা দিয়া আছে আমাক। আমি গতিকে y ৰ মান, y মানে কি? হত, পানীৰ হত। পানীৰ হতৰ বেগ কিমান হ'ব? এই 60 ৰ পৰা x টো ইফালে গেলি বিয়োগ হ'ব 45 কিলোমিটাৰ। 40 ইকুৱেল টু কিমান হ'ল? 15 কিলোমিটাৰ। 15 কিলোমিটাৰ প্ৰতি ঘণ্টা কি হ'ল? y। y মানে কি? হতৰ বেগ। হতৰ বেগটো হ'ল 15 কিলোমিটাৰ প্ৰতি ঘণ্টা। হৈছে এইখিনিলৈকে। এতিয়া আমাক কি লাগে? হতৰ বেগটো পালো আৰু কি আমি পালো? এক্সট্ৰা আমাক দিয়া আছে নাওৰ বেগটো পাইছো। আমাক লাগে ডাউন ষ্ট্ৰীম স্পীড, না সৰি আপষ্ট্ৰীম স্পীড, হতৰ বিপৰীত দিশত, হয়নে? তেতিয়াহ'লে আপষ্ট্ৰীম স্পীড কি হ'ব? আপষ্ট্ৰীম স্পীড কিমান হ'ব? x মাইনাছ y অৰ্থাৎ 45 বিয়োগ 15 কিমান হ'ব? 30 কিলোমিটাৰ প্ৰতি ঘণ্টা। আপষ্ট্ৰীম স্পীডটো হ'ল 30 কিলোমিটাৰ প্ৰতি ঘণ্টা। এতিয়া আমাক টাইম লাগে, হৈ গ'ল। টাইম কিমান হ'ব এতিয়া? কিমান হ'ব? therefore টাইম কিমান দূৰত্ব অতিক্ৰম কৰে? এই ডিষ্টেন্স বাই টাইম, ডিষ্টেন্স বাই স্পীড কিমান দূৰত্ব? 80 কিলোমিটাৰ। 80 কিলোমিটাৰ যায় কিমানত? 30 কিলোমিটাৰ প্ৰতি ঘণ্টা বেগত যায়। এইখিনি যদি আমি হৰণ কৰি দিওঁ তেতিয়াহ'লে কিমান হ'ব? 60 কিলোমিটাৰ যেতিয়া 60 কিলোমিটাৰ স্পীডত যেতিয়া গৈছিল সময় কিমান লাগিছিল? আমি একদম চিম্পলকে বুজি লৈছো। 60 কিলোমিটাৰ স্পীডত যদি সময় কিমান লাগিছে আমাক? 1 ঘণ্টা 20 মিনিট। তেতিয়াহ'লে 30 কিলোমিটাৰ গ'লে টাইম কিমান লাগিব? বেছি লাগিব, হয় না? তাৰমানে আল্টিমেটলি 2 ঘণ্টা 40 মিনিট হৈ গ'ল। একদম চিম্পল কথা। বুজি পাইছে না অংকটো? নিশ্চয় পাইছে। পোৱা নাই যদি আকৌ এবাৰ ৰিপিট চাই ল'ব। হা, নেক্সট অংকটোলৈ আমি আগবাঢ়ি যাওঁ। আমি পৰৱৰ্তী অংকটোলৈ আগবাঢ়ি যাওঁ। কি কৈছে আমাক? স্থিৰ পানীত নাওৰ বেগ সতৰ বেগৰ 120%। স্থিৰ পানীত নাওৰ বেগ সতৰ বেগৰ 120%। আমাক কৈছে কি যদি নাওখনে সতৰ বিপৰীত দিশত 7 ঘণ্টাত 14 কিলোমিটাৰ যাব পাৰে তে সতৰ বেগ কিমান হ'ব আমাক উলিয়াব পাৰিছে। সতৰ বেগ ইয়াত আমাক নাওৰ বেগো উলিয়াব দিব পাৰে, ন' প্ৰব্লেম। একো চিন্তা কৰিব লাগে, সকলোবোৰ ওলাব, একো টেনশ্যন নাই। আমি ক'ৰ পৰা আৰম্ভ কৰিম? মই আগৰ ভিডিঅ'বিলাকত প্ৰতি বাৰে কৈছোঁ পাৰ্চেণ্টেজ থাকে, পাৰ্চেণ্টেজটোৰ পৰা আমি আৰম্ভ কৰিম। কি দিছে আমাক? 120%। কি বস্তু এইটো? নাওৰ বেগ, হয় না? ঠিক আছে, তাৰ মানে কিমান? 120/100। নাওৰ বেগ কিয়? কাৰ? সতৰ বেগৰ 120%। সতৰ বেগ যদি 100, নাওৰ বেগ 120। সতৰ বেগ 100, নাওৰ বেগ 120, হয় না? ঠিক আছে, এইটো কি? 0 0 কাটি দিলো, 2 ৰে কাটি দিলো 6 বাৰ, 2 ৰে 5ক, 2 ৰে 10ক 5 বাৰ, কিমান হ'ল? 6/5। অৰ্থাৎ এই 6টো কি আমাক নাওৰ বেগ আৰু এই 5টো হ'ল সতৰ বেগ। ঠিক আছে, আচ্ছা। এতিয়া কথাটো হ'ল আমাক কি দিছে? সতৰ বিপৰীত দিশত 7 ঘণ্টাত 14 কিলোমিটাৰ যায়। সতৰ বিপৰীত দিশত, সতৰ বিপৰীত দিশত যায় অৰ্থাৎ আপষ্ট্ৰীম যায়। আপষ্ট্ৰীম স্পীড কিমান হ'ব? সতৰ বিপৰীত গতি কিমান হ'ব? 14 কিলোমিটাৰ গৈছে কিমানত? 7 ঘণ্টাত। 14 কিলোমিটাৰ 7 ঘণ্টাত হ'লে স্পীড কিমান হ'ব? ডিষ্টেন্স বাই
টাইম সমান 2 কিলোমিটাৰ পাৰ আৱাৰ। আপষ্ট্ৰীম স্পীড হ'ল 2 কিলোমিটাৰ প্ৰতি ঘণ্টা। ঠিক আছে, আমি এতিয়া ইয়াত চাওঁ, এইটো যদি নাওৰ বেগ, এইটো যদি শব্দৰ বেগ, আপষ্ট্ৰীম স্পীড ইয়াত কিমান হৈ আছে? কি হ'ব? মাইনাছ হ'ব। আমি কি জানো? আপষ্ট্ৰীম স্পীড কি হ'ব? x মাইনাছ y। ঠিক আছে, মাইনাছ কৰি দিলোঁ, কিমান হ'ল? 1। ইয়াত হৈছে 1, ইয়াত হৈছে 2 কিলোমিটাৰ পাৰ আৱাৰ। এই 1টো কি? অনুপাত, আৰু এই দুটা অনুপাতত আছে 1, মানে 1 অনুপাত মানে কিমান হ'ল? 2 কিলোমিটাৰ। আমাক কি উলিয়াব দিছে? শটৰ বেগ কিমান? এই শটৰ বেগ কিমান? শটৰ বেগৰ অনুপাতটো ইয়াত কি আছে? 5, শটৰ বেগ 5 হৈ আছে। 1 মানে যদি 2 হয়, তেনেহ'লে 5 মানে কিমান হ'ব? 2 5 গুণ 10 কিলোমিটাৰ পাৰ আৱাৰ। ওকে, 1 অনুপাত মানে 2 কিলোমিটাৰ, 5 মানে 10 কিলোমিটাৰ পাৰ আৱাৰ। হৈ গ'ল। বুজি পাইছে অংকটো? অনুপাতৰ দৰে অংক আমাৰ পৰীক্ষাবিলাকত ঠিক এনেকুৱা ধৰণে অনুপাতৰ লগত অন্যান্য বস্তু, পাৰ্চেণ্টেজৰ লগত অন্যান্য অংক, অন্যান্য কনচেপ্ট আমাক মিক্স আপ কৰি দিব পাৰে। আমি সকলোবোৰ অংকৰ কাৰণে সাজু থাকিব লাগিব। প্ৰধানকৈ এটা কথা সকলোৱে আমি গম পাইছোঁ নিশ্চয়, যে আমি এই যিমানবোৰ অংক কৰোঁ, সকলোবিলাক অংকত মাত্ৰ কেইটামান বস্তু জড়িত হৈ আছে। সেইটো হ'ল কি? এক্স ৱাই। এক্স হ'ল নাওৰ বেগ, ৱাই হ'ল শটৰ বেগ। ডাউনষ্ট্ৰীম স্পীড এক্স প্লাছ ৱাই, আপষ্ট্ৰীম স্পীড এক্স মাইনাছ ৱাই। হয়নে? আৰু কি আছে আমাক? টাইম, ডিষ্টেঞ্চ আৰু স্পীডৰ যিটো ফৰ্মুলা, ডিষ্টেঞ্চ ইকুৱেল টু টাইম ডিভাইডেড বাই টাইম ইনটু স্পীড, এই ফৰ্মুলাটো। এইখিনি বস্তুৰ পৰা আমি বোট এণ্ড ষ্ট্ৰীমৰ সকলোবোৰ কনচেপ্ট হৈ যাব। থিয়ৰিখিনি ভালদৰে চাব, ভিডিঅ'টো কেনে লাগে মোক জনাব। যদি ভাল লাগে লাইক এটা কৰিব আৰু শ্বেয়াৰ কৰিব। প্ৰতিদিনে মই আপোনালোকৰ ওচৰলৈ এনেকুৱা নতুন নতুন ভিডিঅ' লৈ আহিম প্ৰতিটো কনচেপ্টৰ। যদি কাৰোবাৰ কিবা কনচেপ্টৰ প্ৰয়োজন আছে, মোক হোৱাটছএপত জনাব বা ফোন কৰি জনাব, মই নিশ্চয় ব্যৱস্থা কৰি দিম। থেংক ইউ।